গোলাঘাটৰ দুটাকৈ বাহগৃহত কৰ বিভাগৰ অভিযান। সত্যনারায়ণ কানু আৰু দুর্গেশ কানু নামৰ দুই ব্যৱসায়ীৰ ঘৰত চলিছে এই অভিযান। গোলাঘাটৰ বিখ্যাত দুর্গেশ ভাণ্ডাৰৰ স্বত্বাধিকাৰী এই দুই ভাতৃ। আমি জনাইছো পুনৰবাৰ এই মুহূৰ্তত এক ব্ৰেকিং নিউজ। আমি পোনপটীয়াকৈ যাব বিচাৰিছো এই মুহূৰ্তত গোলাঘাটলৈ। উপস্থিত আছে আমাৰ সাংবাদিক দেৱাশীষ সহা। দেৱাশীষৰ ওচৰলৈ যাব বিচাৰিছো গোলাঘাটৰ দুটাকৈ বাসগৃহত কৰ বিভাগৰ এই অভিযান সন্দৰ্ভত সবিশেষ জানিবৰ বাবে। সত্যনারায়ণ কানু আৰু দুর্গেশ কানু নামৰ দুই ব্যৱসায়ীৰ ঘৰত চলিছে এই কৰ বিভাগৰ অভিযান। দেৱাশীষৰ পৰা জানিব বিচাৰিম সবিশেষ। হয় দেৱাশীষ, দেৱাশীষ আপুনি জনাই যাব সবিশেষ এই অভিযান সন্দৰ্ভত। নিশ্চয় জগদীশ, মই দেখুৱাইছোঁ কেইবাখনো গাড়ী গোলাঘাটৰ মাজমজিয়াত এই মুহূৰ্তত ৰৈ থকা আমি দেখিছোঁ। আৰু ইনকাম টেক্স, চেণ্ট্ৰেল জি এছ টি, আমি যি মুহূৰ্তলৈকে জানিব পাৰিছোঁ যে চেণ্ট্ৰেল জি এছ টি আৰু বিভিন্ন বিভাগৰ কৰ বিভাগৰ অভিযান চলিছে গোলাঘাটৰ তিনিটাকৈ মুঠ বাসগৃহত। সেয়া হৈছে সত্যনারায়ণ কানু, দুর্গেশ কানু, এই দুই ভাতৃৰ বিভিন্নটা ব্যৱসায় প্ৰতিষ্ঠান, ঘৰ ইত্যাদিত ইতিমধ্যে অভিযান চলাইছে কৰ বিভাগে। আৰু মই দেখুৱাই যাবলৈ যত্ন কৰিছোঁ এক্সক্লুচিভ দৃশ্যাংশ, যে গোলাঘাটৰ এইকেইটা স্থানত প্ৰকৃততে অভিযান চলাই তেওঁৰ বিৰুদ্ধে থকা অভিযোগসমূহ প্ৰকৃততে স্পষ্ট কৰিবৰ বাবে ইতিমধ্যে কৰ বিভাগে এই অভিযান আৰম্ভ কৰিছে। আমি জানিব পৰা মতে হয়তো দিল্লীৰ পৰা হয় কৰ বিভাগে ইতিমধ্যে এই অভিযান চলাইছে। মই জি এছ টি নাম্বাৰ দেখুৱাইছোঁ। এই দুর্গেশ ভাণ্ডাৰ নামৰ প্ৰতিষ্ঠিত গোলাঘাটৰ এই দুয়োগৰাকী ব্যৱসায়ী, গোলাঘাটৰ বিখ্যাত দুর্গেশ ভাণ্ডাৰৰ এই কেইবাটাও প্ৰপাৰ্টি তেনেধৰণে অভিযান চলাইছে কৰ বিভাগে। মই দৃশ্যৰ জৰিয়তে আপোনালোকক দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। আৰু এইসমূহ প্ৰপাৰ্টিত এনেধৰণে অভিযান চলাই দিল্লীৰ পৰা অহা এই কৰ বিভাগৰ কেইবাটাও দলে অভিযান চলাই প্ৰকৃততে কি খোজ বিচাৰ কৰি আছে সেয়া আমি জানিব পৰা নাই। হয়তো তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত কৰ লেপছ হোৱাৰ বাবে এনেধৰণে অভিযান চলোৱা হৈছে। মই জনাব বিচাৰিছোঁ গোলাঘাটৰ আলুপট্টি, তপন নগৰ, শ্ৰীমন্ত নগৰ তিনিটাকৈ প্ৰপাৰ্টিত ইতিমধ্যে অভিযান চলাইছে কৰ বিভাগে। কেইবাখনো বাহন ইতিমধ্যে গোলাঘাট নগৰৰ মাজমজিয়াত দেখিছোঁ। আৰু হয়তো অভিযান তীব্ৰতৰ হ'ব, আৰু কেইবাজনো লোকে হয়তো লোকৰ ঘৰত হয়তো কৰ বিভাগে এই মুহূৰ্তত অভিযান চলাম আমি কোনো কথা জানিব পৰা নাই, বা আমাক কোনো ধৰণৰ তথ্য তেওঁলোকে এই মুহূৰ্তলৈকে দিয়া নাই। আৰু মই জনাব বিচাৰিছোঁ গোলাঘাটৰ এই প্ৰখ্যাত এই কেইগৰাকী ব্যৱসায়ী, দুর্গেশ ভাণ্ডাৰৰ এই কেইগৰাকী স্বত্বাধিকাৰী ভাতৃ সত্যনারায়ণ কানু আৰু দুর্গেশ কানুর কেইবাটাও প্ৰপাৰ্টিত ইতিমধ্যে অভিযান চলিছে। আমি যি স্থানত উপস্থিত আছো সেয়া হৈছে গোলাঘাটৰ আলুপট্টিৰ তেখেতৰ বাসগৃহ। মই দৃশ্য দেখুৱাইছোঁ যে এনেধৰণৰ এটা বাসগৃহত তেওঁ বসবাস কৰে, কিন্তু গোলাঘাটৰ বিখ্যাত দুর্গেশ ভাণ্ডাৰৰ তেখেত স্বত্বাধিকাৰী। গোলাঘাটৰ তপন নগৰ, শ্ৰীমন্ত নগৰ দুটাকৈ অট্টালিকাও আছে তেখেতৰ, সেই অট্টালিকাটো ইতিমধ্যে অভিযান চলোৱা বুলি আমি জানিব পাৰিছোঁ। কৰ বিভাগৰ কেইবাটাও দলে ইতিমধ্যে তন্ন তন্নকৈ তেওঁ সকলোখিনি কাগজ পত্ৰ পৰীক্ষা কৰিছে, তেখেতৰ থকা ষ্টকসমূহ গ্ৰহণ কৰিছে, বা অন্যান্য তেখেতসকলৰ বেলেঞ্চ শ্বীট, একাউণ্টছ ইত্যাদিবোৰ তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰিছে। আৰু বিভিন্ন ক্ষেত্ৰত যিহেতু তেওঁলোকৰ লেপছ পোৱা গৈছে বুলি ইতিমধ্যে এটা গোপন খবৰ আমাৰ হাতত আহিছে, সেইসমূহ নিৰ্মূল কৰিবৰ বাবে তেওঁলোকে ইতিমধ্যে চেষ্টা চলাই চলিছে। আৰু মই দৃশ্যৰ জৰিয়তে দেখুৱাইছোঁ যে এই আলুপট্টিৰ এইটো বাসগৃহৰ সমান্তৰালভাৱে তপন নগৰ আৰু শ্ৰীমন্ত নগৰ বাসগৃহটো ইতিমধ্যে ইনকাম টেক্স ডিপাৰ্টমেণ্টে ইতিমধ্যে ৰেড চলোৱা, অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ। আৰু কি ধৰণে প্ৰকৃততে এইসমূহ নিৰ্মূল কৰাৰ ব্যৱস্থা কৰিব কোনো আনুষ্ঠানিক তথ্য আমাৰ হাতত বৰ্তমানলৈকে নাই, কিন্তু পুৱাৰ ভাগতে, পুৱতি নিশাৰ ভাগতে তেওঁলোকে এই গোলাঘাটলৈ আহিছে আৰু আহি তিনিটাকৈ বাসগৃহত এনেধৰণৰ অভিযান চলোৱা পৰিলক্ষিত হৈছে। আৰক্ষী, অৰ্ধসামৰিক বাহিনী বিভিন্ন স্থানত মোতায়েন কৰা হৈছে আৰু সুৰক্ষাৰ দিশটো তেওঁলোকে চাই প্ৰকৃততে এই অভিযানসমূহ ইতিমধ্যে পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰিছে। আমি পুনৰবাৰ দৃশ্যৰ জৰিয়তে আপোনালোকক দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। এয়া হৈছে সত্যনারায়ণ কানু আৰু দুর্গেশ কানুৰ বাসগৃহ, গোলাঘাটৰ বিখ্যাত দুর্গেশ ভাণ্ডাৰৰ স্বত্বাধিকাৰী তেওঁলোক। আৰু তেওঁলোকেই প্ৰকৃততে কৰৰ বিভিন্ন ক্ষেত্ৰত খেলিমেলি সৃষ্টি কৰাৰ বাবে ইতিমধ্যে দিল্লীৰ পৰা অহা কৰ বিভাগে, চেণ্ট্ৰেল জি এছ টি বিভাগে ইতিমধ্যে অভিযান চলোৱাৰ এটা কথা আমাৰ হাতত আছে যদিও এতিয়ালৈকে স্পষ্ট হোৱা নাই। আমি পুনৰ দৃশ্যাংশ দেখুৱাম, এয়া হৈছে গোলাঘাটৰ আলুপট্টিৰ দৃশ্যাংশ। আৰু আন এটা প্ৰান্তত তপন নগৰ আৰু শ্ৰীমন্ত নগৰত প্ৰকৃততে তেওঁলোকৰ অভিযান চলি থকাৰ কথা ইতিমধ্যে জানিব পাৰিছোঁ। শ্ৰীমন্ত আলুপট্টিৰ পৰা ইতিমধ্যে তেওঁলোক শ্ৰীমন্ত নগৰ আৰু তপন নগৰলৈ ৰাওনা হৈছে। সেই দুয়োটা বাসগৃহতো বিভিন্ন নথি পত্ৰ সংগ্ৰহ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আমি দৃশ্যৰ জৰিয়তে দেখুৱাব যাবলৈ যত্ন কৰিলোঁ যে কিদৰে প্ৰকৃততে তেওঁৰ অন্যান্য বাসগৃহসমূহত অভিযান চলোৱা পৰিলক্ষিত হৈছে। আৰু এই যি অভিযান, এই অভিযান আজি দিনযোৰা চলিব বুলি ইতিমধ্যে তেওঁলোকে আমাক জনাইছে। আৰু বিভিন্ন ক্ষেত্ৰত থকা বিসংগতিসমূহ নিৰ্মূল কৰিবৰ বাবে দিল্লীৰ পৰা এই দলটোৱে প্ৰায় আঠজনীয়া এটা দলে ইতিমধ্যে অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ। এই যিখন বাহন দেখুৱাইছোঁ, এনেধৰণৰ তিনি চাৰিখন বাহনত তেওঁলোকৰ দল আহিছে, সেই দলটোৱে বিভিন্ন প্ৰান্তত অভিযান চলাইছে। এক্সক্লুচিভ দৃশ্যাংশৰ জৰিয়তে দেখুৱাইছোঁ। প্ৰথম আমি এন কে টিভিয়ে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এই যিকেইটা বাসগৃহ আমি ইতিমধ্যে ভিজুৱেল যোগে দেখুৱাই যাবলৈ যত্ন কৰিছোঁ, এইকেইটা বাসগৃহ, এইকেইটা তেওঁলোকৰ প্ৰপাৰ্টিত ইতিমধ্যে অভিযান চলাবলৈ
আইটি আৰু দিল্লীৰ পৰা অহা চেণ্ট্ৰেল জি এছ টিৰ দলে ইতিমধ্যে অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ, যদিও বা আনুষ্ঠানিক স্পষ্টীকৰণ এই মুহূৰ্তলৈকে নাই। মই পুনৰ কৈছোঁ, সত্যনাৰায়ণ কানু আৰু দুৰ্গেশ কানু এই দুই ভাতৃৰ বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান, বিভিন্ন প্ৰপাৰ্টিত তেওঁলোকে অভিযান চলাইছে। প্ৰখ্যাত দুৰ্গেশ ভাণ্ডাৰ নামৰ এই যিটো বিজনেছ ফাৰ্ম, সেই বিজনেছ ফাৰ্মৰ দুয়োগৰাকী স্বত্বাধিকাৰী সত্যনাৰায়ণ কানু আৰু দুৰ্গেশ কানু, তেওঁলোকৰ বাসগৃহত প্ৰকৃততে এনেধৰণে পুৱাৰ ভাগতে দিল্লীৰ পৰা অহা আই টি ডিপাৰ্টমেণ্টৰ ইনকাম টেক্স কৰ বিভাগৰ ইতিমধ্যে অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ আৰু দৃশ্যৰ জৰিয়তে এই মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। এনেধৰণে বিভিন্ন প্ৰকৃততে প্ৰান্তত অভিযান চলিছে, গোলাঘাটৰ কেইবাটাও প্ৰান্তত অভিযান চলা আমি ইতিমধ্যে জানিব পাৰিছোঁ আৰু এনেধৰণে অভিযান তীব্ৰতৰ চলিছে। তেওঁলোকৰ কি কি নথি পত্ৰ তেওঁলোকে লাভ কৰিছে, কি কি ক্ষেত্ৰত তেওঁলোকে প্ৰকৃততে এই বিসংগতিসমূহ লাভ কৰিছে, কোনো আনুষ্ঠানিক তথ্য বৰ্তমানলৈকে নাই। আমাৰ হাতত খবৰ আছে যে দিল্লীৰ পৰা অহা কৰ বিভাগৰ এই অভিযান ইতিমধ্যে চলিছে। দুৰ্গেশ ভাণ্ডাৰৰ স্বত্বাধিকাৰী দুয়োগৰাকী সত্যনাৰায়ণ কানু আৰু দুৰ্গেশ কানুৰ বাসগৃহত পুৱাৰে পৰা এনেধৰণে অভিযান চলিছে আই টি ডিপাৰ্টমেণ্টৰ। হয় হয় নিশ্চয় দেৱাশিষ, পোনপটীয়াভাৱে আপুনি দেখুৱাইছে এই মুহূৰ্তত অভিযান চলি আছে। কিন্তু এটা কথা জানিব বিচাৰিম, এই অভিযান আজি পুৱাৰ পৰা চলিছে নে নিশাৰ ভাগৰ পৰা চলিছে, সেই তথ্য জানিব পৰা গৈছে নেকি? কাৰণ এতিয়াও এই অভিযান সন্দৰ্ভত তেওঁলোকে আনুষ্ঠানিকভাৱে কোনো কথা জনোৱা নাই আৰু সাধাৰণতে এনেধৰণৰ অভিযানত এই বিষয়াসকলে সংবাদ মাধ্যমক বহু তথ্য নজনায় তেওঁলোকে। কিন্তু আৰু কিবা জানিব পাৰোঁ, বিশেষকৈ হয়তো আপুনিও সেই কথা কৈছে, অনুমান কৰা হৈছে কৰ ফাঁকিৰ কোনো হয়তো অভিযোগ থাকিব পাৰে, যাৰ ভিত্তিতে তেওঁলোকে হঠাৎ আকস্মিকভাৱে এই অভিযান চলাইছে এনেদৰে। আৰু তেওঁলোকৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত চলিছে নে কেৱল বাসগৃহত চলিছে, সেই বিষয়টো অকণমান আপোনাৰ পৰা জানিব বিচাৰিম। আৰু কেতিয়াৰ পৰা চলিছে এই অভিযান? নিশ্চয় জগদীশ, মই কৈছোঁ যে আজি প্ৰায় পুৱা প্ৰায় 6 বজাৰ পৰা এই অভিযান চলাৰ কথা আমি জানিব পাৰিছোঁ, যদিও বা পুৱতি নিশাৰ পৰা কৰ বিভাগৰ দলটো সষ্টম হৈ আছিল। পুৱা 6 বজাৰ পৰা এই অভিযান চলিছে গোলাঘাটৰ আলুপট্টি, তপন নগৰ আৰু শ্ৰীমন্ত নগৰ, দুৰ্গেশ ভাণ্ডাৰৰ এই তিনিওটা স্থানৰ বাসগৃহ, গুদাম আৰু ব্যৱসায়িক প্ৰতিষ্ঠান তিনিওটা প্ৰান্ততে অভিযান চলিছে। তেওঁলোকে বাসগৃহত বৰ্তমান আলুপট্টিত থকা বাসগৃহতো তেওঁলোকৰ অভিযান তীব্ৰতৰ কৰিলে। সমান্তৰালভাৱে তপন নগৰস্থিত তেওঁলোকৰ এটা ব্যৱসায়িক গুদাম তাত আছে, বা শ্ৰীমন্ত নগৰত তেওঁলোকৰ ব্যৱসায়িক গুদামসহ আউটলেট আছে। সেই সকলোখিনি প্ৰান্তত প্ৰকৃততে অভিযান চলাইছে, বিভিন্ন তথ্য তেওঁলোকে সংগ্ৰহ কৰিছে, যিসমূহ হিচাপ পৰীক্ষণ বা একাউণ্টছ ডিপাৰ্টমেণ্টৰ যিসমূহ নথি পত্ৰ সকলোখিনি তেওঁলোকে গ্ৰহণ কৰিছে। আমি ইতিমধ্যে জি এছ টি নম্বৰ দেখুৱালোঁ, সেই জি এছ টি নম্বৰৰ বিনিময়ত হয়তো সেইসমূহ তথ্য তেওঁলোকে লাভ কৰিছে বা সেইসমূহৰ বিৰুদ্ধে অভিযান চলাইছে, সেয়া স্পষ্টীকৰণ এই মুহূৰ্তলৈকে আমাৰ হাতত নাই। কিন্তু সত্যনাৰায়ণ কানু আৰু দুৰ্গেশ কানু এই দুয়োগৰাকী ভাতৃৰ যি ব্যৱসায়িক প্ৰতিষ্ঠান দুৰ্গেশ ভাণ্ডাৰ, গোলাঘাটৰ প্ৰখ্যাত এই দুৰ্গেশ ভাণ্ডাৰৰ কেইবাটাও আউটলেটত কেইবাটাও গুদাম আৰু তেওঁলোকৰ বাসগৃহত এই তীব্ৰতৰ অভিযান এই মুহূৰ্তত দিল্লীৰ পৰা অহা কৰ বিভাগৰ দলে চলাইছে। জগদীশ, হয় নিশ্চয় দেৱাশিষ, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী সময়ত পুনৰ আহিম আপোনাৰ পৰা এই সন্দৰ্ভত শেহতীয়া তথ্য আমি জানিবলৈ চেষ্টা কৰিম দৰ্শকক আপোনাৰ জৰিয়তে। কিন্তু এই মুহূৰ্তত আমি এয়ে জনাইছোঁ যে অভিযান চলি আছে, দিল্লীৰ পৰা আহিছে এই আয়কৰ বিভাগৰ দলটো, এটা বৃহৎ দল, আৰু দলটোৱে এই যি ব্যৱসায়ী দুই ব্যৱসায়ী ভাতৃৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান আজি পুৱাৰে পৰা অব্যাহত ৰাখিছে। বিখ্যাত দুৰ্গেশ ভাণ্ডাৰ যি গোলাঘাটৰ, সেই দুৰ্গেশ ভাণ্ডাৰৰ স্বত্বাধিকাৰীৰ ঘৰত এনেধৰণৰ চলিছে আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত চলিছে এই অভিযান।